নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্ৰুত সংবাদ দেখৰ নখন ৰাজ্য নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিছে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে সিকিমৰ ৰাজ্যপালৰ দায়িত্বত আছিল আচাৰ্য ৰাষ্ট্ৰপতিৰ প্ৰেছ সেক্ৰেটৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰযোগে প্ৰকাশ কৰা হৈছে Rajasthan নতুন ৰাজ্যপাল হৰিভাউ কিষাণ ৰাও বাগৰে তেলেঙ্গানাৰ নতুন ৰাজ্যপাল জিষ্ণু দেৱ বৰ্মা সিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গাংৱাৰ ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন টেকাক মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয় শংকৰ ঝাৰখণ্ডৰ পূৰ্ব ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্ব থকা চি পি ৰাধাকৃষ্ণক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে একত্ৰিশ জুলাই ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰিব ৰমেন ডেকাই শপত গ্ৰহণৰ পিছতে এক আগষ্টত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিশেষ বৈঠকত মিলিত হ'ব ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি লাভ কৰা ৰমেন ডেকাই অসমৰ ৰাজ্যপাল গোলাপচন্দ কটাৰীয়া পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰশাসিত চণ্ডীগড়ৰো অতিৰিক্ত দায়িত্ব দিয়া হৈছে আনহাতে ছিকিমৰ বৰ্তমানৰ ৰাজ্যপাল তথা অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য মণিপুৰৰ অতিৰিক্ত দায়িত্ব অৰ্পণ কৰা হৈছে পঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বত থকা বনৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে বনৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ৰ ফালৰ পৰা জনোৱা হৈছে পাঠশালাত পাশান পিতৃ মাতৃ নিকৃষ্ট কাণ্ড হৃদয়হীন পিতৃ মাতৃৰ ৰেল ষ্টেচনত পেলাই থৈ গ'ল ডেৰ বছৰীয়া কণমানী কন্যা সন্তানক কন্যা সন্তানৰ কান্দোনৰ ৰোল শুনি চুবুৰীয়া এগৰাকী মহিলাই উদ্ধাৰ কৰিলে শিশুটিৰ পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হ'ল সন্তানটিৰ স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰিছে হাজোৰ জাপিয়াৰ হিদালবৰীত এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা পিতৃ মাতৃ ঘৰত নথকাৰ সুযোগ গ্ৰহণ কৰি দোকানত সামগ্ৰী ক্ৰয়ৰ চলেৰে অহা ইব্ৰাহিম আলী নামৰ দম্পতীয়ে এগৰাকী কিশোৰীক ধৰ্ষণৰ অপচেষ্টা কৰে এই ঘটনাত কিশোৰীগৰাকীয়ে চিঞৰ বাখৰ কৰাত ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে জাপিয়াৰ মাজৰ চুপাৰ দম্পতীটো এই সন্দৰ্ভত হাজো আৰক্ষী খবৰ দিয়াত আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত তদন্ত আৰম্ভ কৰে এই ঘটনাৰ পিছতে সৰব হৈ পৰিছে বিভিন্ন দল সংগঠন শনিবাৰ নিশা পলাতক ইব্ৰাহিমক বিচাৰি লম্পটৰ ঘৰত উপস্থিত হৈ হিন্দু জাগৰণ মঞ্চৰ কেইবাগৰাকীও সদস্যই অভিযানো চলাইছিল শিৱসাগৰ কোঁৱৰপুৰৰ বনস্মিতা বুঢ়াগোহাঁইৰ হত্যাকাণ্ডৰ এমাহ সম্পূৰ্ণ হ'ল আজি পৰ্যন্ত মহানগৰ আৰক্ষীয়ে নিশ্চিত কৰিব নোৱাৰিলে বনস্মিতা বুঢ়াগোহাঁই হত্যা হৈছিল লেখীয়া আছিলে চৰমপন্থা বাছি লোৱাৰ ঘটনা যুৱতীগৰাকীক হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰি পিতৃ দেবেন বুঢ়াগোহাঁয়ে থানাত এজাহাৰ দাখিল কৰিছিল যদিও এই পৰ্যন্ত প্ৰকৃত ৰহস্য উদঘাটন কৰিবলৈ সক্ষম নহ'ল গুৱাহাটী আৰক্ষী বনস্মিতা বুঢ়াগোহাঁই হত্যাকাণ্ডৰ এজাহাৰৰ ভিত্তিত অভিযোগ উঠা যুৱক যুৱতীক আৰক্ষীয়ে এই পৰ্যন্ত জেৰা নকৰাৰ অভিযোগ পিতৃ মাতৃৰ লগতে এই সন্দৰ্ভত বহুবাৰ গুৱাহাটী আৰক্ষীক ফোন কৰি যোগাযোগ কৰিছে কিন্তু পিতৃৰ ফোন ৰিচিভ নকৰাৰো অভিযোগ 27 জুনত গুৱাহাটীৰ ভাড়াঘৰত ৰহস্যজনক অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছিল বৰপেটা বহৰীত আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছৰ সৈতে ধৰা পৰিল দুই সৰবৰাহকাৰী ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰী গোমা ফুলবাৰী গাঁৱৰ জব্বৰ খান আৰু মকিবুল ইছলাম বিশ্ব ঐতিহ্য ক্ষেত্ৰত চৰাইদেউ মৈদাম অন্তৰ্ভুক্ত হোৱাৰ পিছতে ৰাজ্যত এতিয়া আৰম্ভ হৈছে মৈদাম ৰাজনীতি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰ অন্তৰ্ভুক্ত কৰাৰ ক্ষেত্ৰত বিজেপি চৰকাৰৰ সফলতা বুলি আখ্যা দিয়াৰ পিছতে জাঙো খাই উঠিছে বিৰোধী চৰাইদেউ মৈদামে লাভ কৰা বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতিৰ ক্ষেত্ৰত এটা বিশেষ দলৰ অৰিহণা নাই বুলি মন্তব্য কৰিলে সাংসদ গৌৰৱ গগৈয়ে ক্ষেত্ৰত কংগ্ৰেছৰো যথেষ্ট অৰিহণা আছে বুলি দাবী কৰিলে সাংসদগৰাকীয়ে দেওবাৰৰ দিনটোতো অসমৰ পৰা শ্বিলং অভিমুখী যাত্ৰা বাতিল প্ৰায়সংখ্যক টেক্সি চালকৰ পূৰ্বতকৈ যথেষ্ট হ্ৰাস পাইছে শ্বিলং চেৰাপুঞ্জী অভিমুখী পৰ্যটকৰ সংখ্যা বৰ্তমানো হয় সংখ্যাত শ্বিলং যাত্ৰা কৰিবলগীয়া হৈছে টেক্সি চালকসকলে দেওবাৰৰ দিনটোত মেঘালয়ৰ 30-ৰ পৰা 50% হোটেল বুকিং বাতিলৰ আশংকা কৰা হৈছে অসমৰ পৰা কেৱল শ্ৰমিক আৰু মেঘালয়ৰ ছাত্ৰ ছাত্ৰীসকলেহে যাত্ৰা কৰিছে মেঘালয়লৈ উল্লেখযোগ্য যে খাচী ছাত্ৰ সন্থা আৰু খাচী টুৰিষ্ট টেক্সি ইউনিয়নৰ সৈতে হোৱা অসম টেক্সি চালকৰ সংঘাতৰ সৃষ্টি হৈছে এনে পৰিস্থিতি দেওবাৰে ডিঙত পুনৰ চলিব ঢেকীয়াপতীয়া বাঘৰ সন্ধানত অভিযান শনিবাৰে মাছৰা জালেৰে ডিঙত ঢেকীয়াপতীয়া ধৰিবলৈ চেষ্টা কৰিছিল সুন্দৰবনৰ বন্যপ্ৰাণী বিশেষজ্ঞ বনকৰ্মী তথা বিশেষজ্ঞৰ চকুৰ সন্মুখতে জাল ফালি পলাইছিল বনৰজা 25 দিনে জনাঞ্চল বিচৰণ কৰি থকা প্ৰকাণ্ড বাঘটো পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ ট্ৰেংকুলাইজ কৰিব পৰা নাই বন বিভাগৰ লোকে সুন্দৰবনৰ বিশেষজ্ঞৰ দ্বাৰাও ট্ৰেংকুলাইজ কৰিব পৰা নগ'ল বাঘটো ডিঙত মুক্ত বিচৰণ কৰা বাঘটো ধৰিবলৈ সুন্দৰবনৰ পৰা অনা জালেৰে 2 কিলোমিটাৰ অঞ্চল ভেৰি ধৰা হৈছে মহানগৰীৰ মালিকাত বন্যহস্তীৰ উপদ্ৰৱ ব্ৰহ্মপুত্ৰৰ উটি অহা এটা বন্যহস্তী শনিবাৰে নীলাচলৰ পৰা নামি আহি মালিকাৰ কামাখ্যা কলনীত উপদ্ৰৱ চলালে বিভাগৰ লোক উপস্থিত হৈ শূন্যলৈ গুলী ফুটাই হাতীটোক নিয়ন্ত্ৰণ আনিবলৈ চেষ্টা কৰে উত্তৰ গুৱাহাটী বনৰীয়া মহৰ সন্তৰাগ চলিছে বনৰীয়া মহৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এগৰাকী লোক মধুপুৰৰ প্ৰদীপ শইকীয়া আঘাতপ্ৰাপ্ত হৈছে প্ৰাথম ভ্ৰমণলৈ যোৱাৰ সময়তে এখন ছুইফ্ট ডিজায়াৰ বাহনৰো ক্ষতিসাধন কৰিলে বনৰীয়া মহটোৱে কুৰুৱাৰ পৰা বন বিভাগে খেদি পঠিয়াইছিল বনৰীয়া মহটোক নদীত সাঁতুৰি আহি মহটো বৰ্তমান অৱস্থান কৰিছে উত্তৰ গুৱাহাটীত পুৰণি গুদামত জাপানীজ এনচেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ পুৰণি গুদাম গণকাটি হাতীগাঁও জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈছে হাতী উদ্ধাৰ মহিলাগৰাকীৰ মৃত্যু ঘটিছে গুৱাহাটী চিকিৎসাধীন অৱস্থাতে অঞ্চুমণি হাজৰিকা নামৰ মহিলাগৰাকীৰ মৃত্যু প্ৰখৰ ৰ'দ উৎকট গৰমৰ ফলত গহপুৰৰ কৃষিপথাৰত এতিয়া পানীৰ অভাৱ এটুপি পানীও নাই পথাৰত যাৰ ফলত বহু লোকে শালি ধানৰ কঠীয়া ভূঁই ৰুব পৰা নাই
যিসকলে ভূঁই ৰুইছিল সেইসমূহতো পানীৰ অভাৱত চিৰাল ফাট দিছে। বাৰিষাৰ পথাৰ এতিয়া গৰুৰ চৰণীয়া পথাৰ হৈছেগৈ কৃষিভূমি। ছমাহ পানীৰ তলত থকা জীয়কৰ মুদৈজান ভৰলুৱা গাঁও প্ৰতি বছৰে মুদৈজান নদী বাঢ়ি পানীয়ে ৰিংবান্ধ ছিগি জলমগ্ন কৰে অঞ্চলটো। কিন্তু পানী ওলাই যোৱাৰ কোনো বাট নথকাৰ বাবে হাহাকাৰ কৰিবলগীয়া গাঁওখনৰ লোকসকলে বিগত 25 বছৰ ধৰি কৰ্ম কৰিব পৰা নাই গাঁওখনৰ ৰাইজে। পূৰ্বে মুদৈজান ভৰলুৱা গাঁৱত বাঢ়ি পানী ওলাই যোৱাৰ একমাত্ৰ পথ আছিল। কিন্তু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ এজন লোকে পানী যোৱাত ভেটা দিয়া তাত গাঁওখনৰ বহু পৰিয়ালৰ ঘৰ বাড়ি বহু মাহ পানীত বুৰ গৈ থাকে। এই সন্দৰ্ভত বিভাগীয় কৰ্তৃপক্ষই কোনো মনোযোগ নিদিয়াৰ অভিযোগ ৰাইজৰ। চৰকাৰৰ নিৰ্দেশনা কেৰেম নকৰি বুঢ়া আঙুলি দেখুৱা একাংশ চৰকাৰী কৰ্মচাৰীয়ে মাহত মাত্ৰ 2-3 দিনহে কাৰ্যালয়ত দেখা দিয়ে। কঠিয়াতলী উন্নয়ন খণ্ডৰ কচুৱা চাংখোলা লংজাপ কন্দলি পঞ্চায়তৰ সচিবৰ দায়িত্বত থকা জয়নাল উদ্দিনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। বঙাইগাঁৱত এ পি ডি চি এলৰ কৰ্মজ্ঞানহীন কাণ্ড হঠাৎ বৃদ্ধি হ'ল। গ্ৰাহকৰ প্ৰিপেইড মিটাৰত দিবলগীয়া ধনৰাশি বিদ্যাপুৰৰ ছলেমান আলীৰ প্ৰিপেইড মিটাৰ হঠাৎ পৰিশোধ কৰিবলগীয়া ধন বৃদ্ধি হৈছে 15,076 টকালৈ। বিদ্যুৎ বিভাগৰ এনে কৰ্মকাণ্ডত মূৰে কপালে হাত দিবলগীয়া হৈছে গ্ৰাহকজনে। পিছত এই ঘটনা সন্দৰ্ভত চিৰাং জিলাৰ বসুগাঁওস্থিত এ পি ডি চি এলৰ কাৰ্যালয়ৰ এছ টি অ' সোধাত গ্ৰাহক ছলেমান আলীক বেয়া ব্যৱহাৰ কৰাৰো আহিছে অভিযোগ। শীঘ্ৰে এই সন্দৰ্ভত বঙাইগাঁও জিলা প্ৰশাসনক উচিত তদন্ত কৰাৰ আহ্বান কৰিছে ভুক্তভোগীয়ে। News18 ইম্পেক্ট দীর্ঘদিনের মূরত বিকল হয়ে থাকা দিসপুরস্থিত ফুড ওভারব্রিজর এসকেলেটরের পুনের সুচল ব্যবস্থা করা হল। News18-র বাতরি সম্প্রচারের পিছতেই মেরামতি করা হয়েছে। দেওবারে দেশভক্ত তরুণরাম ফুকনের 85 সংখ্যক মৃত্যু বার্ষিকী পালন করা হয়েছে। বড়মুখস্থিত তরুণরাম ফুকন উদ্যানত থাকা তরুণরাম ফুকনের প্রতিমূর্তিত শ্রদ্ধাঞ্জলি অনুষ্ঠানের আয়োজন করলে উপস্থিত থাকা লোকসকলে শ্রদ্ধা নিবেদন করে। উপস্থিত থাকে মেয়র মৃগধরণীয়া। ভাৰত চৰকাৰৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা মন্ত্ৰালয়ৰ দ্বাৰা ডিগবৈ পৌৰ নিগম নগৰ সমিতিলৈ বিশেষ বঁটা প্ৰদান। দীনদয়াল অন্ত্যোদয় যোজনা আৰু ৰাষ্ট্ৰীয় নগৰ জীৱিকাৰ অধীনত ডিগবৈ পৌৰ নিগম নগৰ সমিতিলৈ প্ৰগতিশীল বিশ্লেষণাত্মক বাস্তৱ সময় ৰেংকিং বঁটা প্ৰদান কৰা হৈছে। কলিয়াপৰা গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি পৰিলে শংকৰী সংস্কৃতি বিকাশ কেন্দ্ৰৰ উদ্যোগত আৰু শ্ৰীমন্ত শংকৰী সংঘৰ পশ্চিম কলিয়াপৰ প্ৰাথমিক শাখাৰ ব্যৱস্থাপনাত 5-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছিলে কৰ্মশালা মাটি আখৰাৰ গীত মাত অনুষ্ঠিত হয়। বোকাহাটৰ শিশুনাথ কৰ্মশালাৰ সামৰণি পৰিলে সদৌ অসম সাংবাদিক সন্থাৰ গোলাঘাট জিলা সমিতিৰ উদ্যোগত অনুষ্ঠিত 21-দিনীয়া কৰ্মশালা বোকাহাট নাট্য মন্দিৰত মঞ্চস্থ হয় 3খনকৈ শিশুনাটো। নলবাৰী টিহু জনপ্ৰিয় অভিনেত্ৰী চেতনা দাসলৈ গুৰুজী যোগেশ শৰ্মা পৰণি বঁটা প্ৰদান। অসম নাট্য সন্মিলন টিহু শাখাই জনপ্ৰিয় অভিনেত্ৰীগৰাকীলৈ আগবঢ়ালে এই সন্মানটি। বাক্সালৈ গৌৰৱ কঢ়িয়াই আনিলে সুবনখাটাৰ ছোনিয়া তামাঙে। কাবি আংলং জিলা প্ৰশিক্ষণ গ্ৰহণ কৰি থকা ছোনিয়াই 1 আগষ্টৰ পৰা কৰ্ণাটকত অনুষ্ঠিত হ'বলগীয়া ৰাষ্ট্ৰীয় জুনিয়ৰ মহিলা ফুটবল চেম্পিয়নশ্বিপত অসম দলৰ হৈ প্ৰতিনিধিত্ব কৰিব। পেৰিছ অলিম্পিকত অংশ লোৱা অসমৰ জুৰী লাভলীনা বৰগোহাঁই শুভেচ্ছা জনাইছে। বক্সিঙৰ আদিপাঠ শিকোৱা প্ৰশিক্ষক পদুম বড়োৱে ওদালগুৰি জিলাৰ বিষ্ণভা সভাগৃহত অনুষ্ঠিত সদৌ অসম আন্তঃ জিলা বক্সিং চেম্পিয়নশ্বিপত লাভলীনাৰ বাবে প্ৰতিযোগীসকলে গুড লাক ছিগনেচাৰ কেম্পেইন কাৰ্যসূচী লয়। পেৰিছ অলিম্পিকৰ দ্বিতীয়টো দিনৰ 7খনকৈ দেশে ভিন্ন খেলত আজুৰিলে পদক। 5টা পদকেৰে পদকৰ তালিকাৰ শীৰ্ষত অৱস্থান কৰিছে অষ্ট্ৰেলিয়াই। 3টা সোণ 2টা ৰূপৰ পদকেৰে পদক তালিকাৰ শীৰ্ষত অৱস্থান অষ্ট্ৰেলিয়াৰ। পেৰিছ অলিম্পিকত 3টা পদকেৰে তালিকাৰ দ্বিতীয় স্থানত চীন। চীনৰ দখলত 2টা সোণ আৰু 1টা ব্ৰঞ্জৰ পদক। আমেৰিকাই লাভ কৰিছে 1টা সোণ 2টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ মেডেল। পদকৰ তালিকাত চতুৰ্থ স্থানত ফ্ৰান্স, 1টা সোণ 2টা ৰূপ আৰু 1টা ব্ৰঞ্জৰ পদক ফ্ৰান্সৰ। 3টা পদকেৰে পেৰিছ অলিম্পিকৰ পদক তালিকা পঞ্চম স্থানত। দক্ষিণ কোৰিয়া বৰ্তমানলৈ 1টা পদক অৱশ্যে ভাৰতে লাভ কৰা নাই। পেৰিছ অলিম্পিকৰ 16টা শাখাত অংশগ্ৰহণ কৰিব ভাৰতৰ 117গৰাকী খেলুৱৈ। পেৰিছ অলিম্পিকৰ মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলৰ ফাইনেলত প্ৰৱেশ কৰিছে মানু ভাকেৰে। লগে বিগত 20 বছৰৰ ব্যক্তিগত ইভেণ্টত অলিম্পিকৰ ফাইনেলত প্ৰৱেশ কৰা ভাৰতীয় মহিলা শ্বুটাৰ হিচাপে পৰিগণিত হৈছে মানু ভাকেৰ। আৰু দেওবাৰে বিয়লি 3:30 বজাত আছে তেওঁৰ খেল। পেৰিছ অলিম্পিকৰ মহিলা বক্সিঙৰ 45 কেজি শাখাত প্ৰথমখন খেলত ভিয়েটনামৰ ভো থি কিম আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয় হৈছে ভাৰতৰ প্ৰীতি পাৱাৰ। খেলখনত জয় হোৱাৰ লগে লগে ৰাউণ্ড অফ ছিক্সটিনত প্ৰৱেশ কৰিলে পাৱাৰে। প্ৰীতিয়ে পৰৱৰ্তী খেলখন 30 জুলাইত কলম্বিয়াৰ আৰিয়াছ কাস্তানেদাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। পেৰিছত ভাৰতৰ IOC সদস্য নীতা আম্বানী ভাৰতৰ খেলুৱৈসকলক উৎসাহ প্ৰদান কৰিছে। নীতা আম্বানীয়ে ভাৰতৰ IOC সদস্য হিচাপে পুনৰ নিৰ্বাচিত হৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে। নীতা আম্বানীয়ে অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ নিজাকৈ সদন থকাটোৱে মোক সুখী কৰিছে বুলি মন্তব্য কৰিছে নীতা আম্বানীয়ে। দিল্লীৰ ৰাজেন্দ্ৰ নগৰ স্থিত IAS কোচিং চেণ্টাৰ বেচমেণ্টত হঠাৎ পানীৰে ভৰি গ'ল, য'ত 3 শিক্ষাৰ্থীয়ে প্ৰাণ হেৰুৱালে। শনিবাৰে নেৰানেপেৰ হোৱা বৰষুণৰ ফলতে সৃষ্টি হোৱা এই কৃত্ৰিম বানত এই ঘটনা দিল্লী পৌৰ নিগমৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কোচিং চেণ্টাৰটোৰ শিক্ষাৰ্থীসকলে। একেটা নিশা সংঘটিত হৈছে 2টাকৈ পৰিয়ালত লুটপাতৰ ঘটনা। স্প্ৰে গেঙে লুটপাত কৰিলে ডকাইতে বিষাক্ত স্প্ৰে ব্যৱহাৰ কৰা দ্ৰুতভাৱে অসুস্থ 5গৰাকী লোক ঢিং আৰক্ষী কাষ চাপিছে। ভুক্তভোগী কেইবাটাও পৰিয়াল ইতিমধ্যে ঘটনা সন্দৰ্ভত ঢিং থানা 4টা গোচৰ ৰুজু কৰা হৈছে ভুক্তভোগীৰ ফালৰ পৰা। গুৱাহাটী কাহিলীপাৰা জঘন্য ঘটনা। 57 বছৰীয়া লম্পটৰ কামনা বলি 10 বছৰীয়া কণমানি শিশু নিশা কাহিলীপাৰাৰ সাংবাদিক কলনীত। এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া। ভগদত্তপুৰ আৰক্ষী জালত পৰিছে লম্পট আফতাব আলী।
প্ৰচণ্ড গৰমে ধৰিছে ৰাজ্যখনক কেইবাদিনো ধৰি বৃদ্ধি পাইছে উষ্ণতা গৰমৰ প্ৰকোপত জীৱজন্তুসমূহৰ হাহাকাৰ অৱস্থা তাৰ মাজতে সুতৰ ওপৰত দানা পৰাদি শক্তি বিভাগৰ লোড শ্বেডিঙে হাইৰাণ কৰিছে বিভিন্ন প্ৰান্তৰ জনতাক ৰঙীয়া গ্ৰীষ্মপ্ৰবাহত এগৰাকী খেতিয়কৰ মৃত্যু ঘটিল খেতিপথাৰ কাম কৰি থকা অৱস্থাতে ঢলি পৰে লোকগৰাকী ততাতৈয়াকৈ ৰঙীয়াৰ এখন ব্যক্তিগত হাস্পতালত ভৰ্তি কৰোৱা হৈছিল যদিও যোগেন কলিতাক মৃত ঘোষণা কৰে ৰাজ্যত পুনৰবিজয় প্ৰতিষ্ঠানৰ কেলেংকাৰী আহিছে পোহৰলৈ পূজাৰ মৰাঠাৰৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি পলায়ন কৰিলে অমৰ ইণ্ডিয়া নামৰ পুৱা প্ৰতিষ্ঠানটোৱে হাজাৰ হাজাৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা ধন আপসাত কৰি পলায়ন কৰা দেখি হাহাকাৰ লাগিছে ব্যৱসায়ীসকলৰ মাজত ঘটনা সন্দৰ্ভত একাংশ ভুক্তভোগীয়ে মৰাঠাৰ আৰক্ষী থানা দাখিল কৰিছে এজাহাৰ দীৰ্ঘদিনৰ পৰা অবৈধভাৱে ভুৱা বিত্তীয় প্ৰতিষ্ঠান চলাই ধন সংগ্ৰহ কৰি গৈছিল আমিৰ নামৰ এজন লোকে ঘটনা সন্দৰ্ভত উচিত তদন্তৰ দাবী তুলিছে মৰাঠাৰ ব্যৱসায়ী সন্থাই মঙ্গলদৈত আৰ এছ এছৰ বৰ্গ কেম্পত অঘটন ঘটিল বিদ্যুৎস্পৃষ্ট হৈ 17 বছৰীয়া কিশোৰ এজনৰ মৃত্যু নিহত কিশোৰজন মঙ্গলদৈ দাহাকাৰ বিকাশ ৰাজ পথৰত শ্বৰ্ট চাৰ্কিট হোৱাৰ ফলতে এই হৃদয় বিদাৰক ঘটনাটো ঘটিল শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচাত ঘটিল অঘটন চাপাত কঢ়িওৱা ট্ৰেক্টৰ চেপাত মৃত্যু গুণেশ্বৰী কাছা নামৰ এগৰাকী মহিলাৰ আমগুৰি চাহ বাগিচাৰ তলৰ লাইনত সংঘটিত হৈছে ঘটনা হাওলা টিং আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰেক্টৰখন জব্দ নকৰাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া অসম মেঘালয় সীমান্ত জেল দুপাৰ পথ দুৰ্ঘটনা আল্ট্ৰা বাছ এখনে একেটা দিশতে গৈ থকা পিকআপ বাহন এখনত প্ৰচণ্ড জোৰে খুন্দা মাৰে ফলত নিয়ন্ত্ৰণ হেৰুৱাই ৰাস্তাৰ কাষৰ দ পুখুৰীত পৰি যায় পিকআপ বাহনখন প্ৰচণ্ড খুন্দাত বহুকেইগৰাকী লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিল কৰাৰ পূৰ্বে অসমৰ সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ বৌদ্ধিক সমাজ আৰু সংগঠনসমূহৰ নেতৃত্বৰ সৈতে আলোচনা কৰাৰ আহ্বান কৰিছে অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফাৰে নৰং আৰু হোজাই জিলাৰ উচ্ছেদিত ভূমিহীন পৰিয়ালক মাটি পট্টাৰ সংস্থাপনৰ ব্যৱস্থা কৰি দিবলৈ এতিয়ালৈকে মুকলি আকাশৰ তলত থকা উচ্ছেদিতক অতি সোনকালে উপযুক্ত ব্যৱস্থা গ্ৰহণৰো দাবী তুলিছে জমিয়তৰ সভাপতি মৌলানা আনফাৰে কোকৰাঝাৰ জিলাৰ চালাকাটিত অনুষ্ঠিত হোৱা এমহীয়া আৱাসিক ব্যৱসায়িক প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি পৰিলে বিনামূলীয়া এমহীয়া আৱাসিক প্ৰশিক্ষণৰ কালচোৱা 10 বছৰৰ পৰা 12 বছৰ বয়সৰ 40 গৰাকী ছাত্ৰীৰ মাজত বিভিন্ন বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হয় কোকৰাঝাৰ এন টি পি চিৰ বঙাগড় চি এছ আৰৰ অধীনত বিভিন্ন বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীসকলৰ এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচীৰ আৰম্ভণি কৰা হৈছিল কাৰ্যসূচী গণিতৰ প্ৰাথমিক জ্ঞান হিন্দী ইংৰাজী ভাষাৰ কথোপকথন যোগাসন সামৰিক কলা ইত্যাদি বিষয়ৰ ওপৰত প্ৰশিক্ষণ দিয়া হয় যোৰহাটৰ জাজিমুখত বানাকান্তৰ দুখ দুৰ্দশা পথৰ জৰাজীৰ্ণ অৱস্থা জাজিমুখৰ 10-12খন গাঁৱৰ ৰাইজৰ যোগাযোগ বিচ্ছিন্ন হৈ আছে প্ৰলয়ংকাৰী বানে সম্পূৰ্ণ বিধ্বস্ত কৰি থৈ গৈছে এই পথছোৱা যাৰ ফলত নৈপৰীয়া ৰাইজৰ হাহাকাৰ বিশ্বনাথৰ বিদ্যুৎ উপসংমণ্ডলৰ নিয়ন্ত্ৰণ কক্ষত লাগি জুই ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলত জুইৰ সূত্ৰপাত অগ্নিকাণ্ডত নিয়ন্ত্ৰণ কক্ষৰ বিস্তৰ ক্ষয়ক্ষতি আৰু কিছু সময়লৈকে বিদ্যুৎ সেৱা ব্যাহত হৈ থকাৰ আশংকা কলিয়াবৰত উদ্ধাৰ হৈছে প্ৰকাণ্ড অজগৰ শিলঘাট নিবাসী সাংবাদিক নৃপেন কাউটাৰ কুকুৰা গঁৰালৰ পৰা উদ্ধাৰ কৰা হৈছে প্ৰকাণ্ড অজগৰ হাতডাল পিছত বনাঞ্চল মুকলি কৰি দিয়া হয় ৰহাত সংঘটিত হৈছে এটা গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে পথ দুৰ্ঘটনা এটাত এগৰাকী লোক ৰহাৰ বগৰীগুৰিত গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন স্কুটীয়ে পিছফালৰ পৰা প্ৰচণ্ড জোৰে খুন্দা মাৰি চাৰিচকীয়া বাহন এখনত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত স্কুটি আৰোহীগৰাকী ফুটবাংলাত পৰিণত যোৰাবাটৰ ওজাৰী প্ৰাথমিক চিকিৎসালয়খন 2016 চনতে নিৰ্মাণ সম্পূৰ্ণ হ'ল ঠিকে কিন্তু মুকলি কৰা এই চিকিৎসালয়খনত নাই কোনো চিকিৎসক স্বাস্থ্যকৰ্মী যাৰ বাবে আজিলৈকে কোনো ধৰণৰ সেৱা লাভ কৰা নাই অঞ্চলবাসীয়ে পুৱাৰে পৰা আৰম্ভ হৈ পুনৰবাৰ গুৱাহাটী মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা শুকুৰবাৰে পাৰঘাটত পানী বৃদ্ধি হোৱাৰ পিছতে স্থানান্তৰ কৰা হৈছিল ফেৰী সেৱা আজিৰে পৰা পুনৰ মধ্যম খণ্ড ঘাটৰ পৰা নিয়মীয়াকৈ ফেৰী চলিব বুলি জানিবলৈ দিছে কৰ্তৃপক্ষই পবিত্ৰ শাওন মাহ আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হৈছে ঝাৰখণ্ডৰ বাবাধামলৈ যাত্ৰা নলবাৰীৰ পৰা বৈদ্যনাথ ধামলৈ যাত্ৰা আৰম্ভ কৰিছে 200গৰাকী ভক্তই মহাৰুদ্ৰ কাৱাৰীয়া সংঘৰ পৰা একেলগে যাত্ৰা আৰম্ভ কৰিছে ভক্তসকলে নলবাৰীৰ মালিকোচিস্থিত গান্ধী পাৰ্কৰ দুৰৱস্থা দেখুৱাইছো কেৱল হাবি জংঘলৰে আৱৰি পৰিছে চৌপা সকলো দেখিও যেন চকুমুদা কুলিৰ ভাও ধৰি আছে নলবাৰী পৌৰসভাৰ ৰাইজৰ মাজত ব্যাপক প্ৰতিক্ৰিয়া ৰহাৰ জৰাবাৰী আৰিকুচিত মহিলাৰ নিৰুদ্দেশ হোৱা ঘটনাক লৈ চাঞ্চল্য 18 জুলাইতে বিউটি পাৰ্লাৰত যাবলৈ ওলোৱাৰ পৰাই নিৰুদ্দেশ হৈ আছে মহিলাগৰাকীৰ পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰিও কোনো সন্ধান উলিয়াব পৰা নাই মহিলাগৰাকীক কোনো আ অলংকাৰৰ লগতে 48,000 নগদ ধন লৈ নিৰুদ্দেশ হৈ আছে মহিলাগৰাকী অসম ৰাজ্যিক জমিয়তৰ সভাপতি মোস্তাক আনফাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ সংখ্যালঘু সম্প্ৰদায়ৰ বিভিন্ন সমস্যা সমাধান সন্দৰ্ভত আলোচনা পত্ৰ প্ৰেৰণ কৰিছে যিসকল লোকে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত হৈছে সেইসকল ব্যক্তিক আধাৰৰ বায়োমেট্ৰিক আনলক কৰি দিয়াৰ বাবে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে সভাপতিজনে পেৰিছৰ মাছমজিয়া দ্য গ্ৰেটেষ্ট শ্ব অন আৰ্থ আৰম্ভ হৈছে চলি আছে পেৰিছ অলিম্পিক 2024 ফ্ৰান্সৰ কলা সংস্কৃতি অপূৰ্ব সমাহাৰেৰে বৰ্তমান বিভিন্ন ইভেণ্টৰ প্ৰতিযোগিতাসমূহ চলি আছে 11 আগষ্ট পৰ্যন্ত ফ্ৰান্সৰ ৰাজধানী চহৰ পেৰিছত হ'ব বিশ্বৰ সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱ অলিম্পিক দুদীৰ্ঘ 100 বছৰৰ অন্তত ফ্ৰান্সত অলিম্পিক ক্ৰীড়া মহোৎসৱ হৈছে আৰু এইবাৰ অলিম্পিকত মোৰ 32 বিধ খেলৰ 329টা প্ৰতিযোগিতা হ'ব পেৰিছত 35খন খেলপথাৰত অলিম্পিকৰ 329টা ইভেণ্ট অনুষ্ঠিত হ'ব ক্ৰীড়া মহাৰণ উদ্বোধনী অনুষ্ঠানত বিস্তৃত পৰিৱেশন কৰিলে কানাডাৰ পপ ষ্টাৰ
সিলিনথিয়নে লগতে লেডি গাগায়ো অনুষ্ঠান পরিবেশন করলে প্যারিসের বিখ্যাত লুভ মিউজিয়াম ফ্রান্সের বিখ্যাত ন্যাশনাল লাইব্রেরি দেখা গেল উদ্বোধনীয় অনুষ্ঠান একত্রিশ জুলাইত প্যারিস অলিম্পিকের প্রথমখন ম্যাচত অবতীর্ণ হব লাভলিনা বৰগোহাঁই আর নরওয়ের সুনিভা হফস্টেডর বিরুদ্ধে বক্সিং রিঙত নামিব লাভলিনা 75 কেজি শাখাত খেলব লাভলিনা টোকিও অলিম্পিকত ব্রঞ্জৰ পদক আজুৰি আনিবলে সক্ষম হয়েছিল শ্রীলঙ্কার বিরুদ্ধে প্রথম টি টুয়েন্টি ভারতের বিস্ফোরক ব্যাটিং সিংহল বাহিনী 43 রানত পরাজয় পরাস্ত করবলে সক্ষম হয়েছে জিলিকি উঠিল রিয়ান পরাগ 3টা উইকেট দখল করে 5 রানের বিনিময় ধেমাজি জাপানিজ এনসেফেলাইটিছত আক্রান্ত হওয়া রোগীর সংখ্যা বৃদ্ধি হয়েছে এই পর্যন্ত জেলাখনত 50 জন লোকের ভিতর 25 জন লোক জাপানিজ এনসেফেলাইটিছত আক্রান্ত এসিত আক্রান্ত হয়ে আছে 25 গৰাকী লোক মৃত্যুমুখতো পৰিছে ইতিমধ্যে জাপানিজ এনসেফেলাইটিছত ধেমাজিত প্রাদুর্ভাব ঘটা এলাকাত স্বাস্থ্য বিভাগের ফলের পৰা ফগিংয়ের ব্যবস্থা করেছে অঞ্চলসমূহ 42,000খন ঔষধযুক্ত অথবা বিতরণ করার ব্যবস্থা করা হয়েছে হোজাকাকিত পথ নির্মাণত ভয়ঙ্কর দুর্নীতি 4 কোটি টাকার পথ নির্মাণের কাম চলি থাকার সময় সপর সপরে উঠি আহিল পথের উপর তরব লঙ্কার 1 নম্বর কাকি চারিআলির পর 3 নম্বর দ ব্লক গাঁ সংযোগী পথছোৱা অতি নিম্নমানের কাম হয়েছে অভিযোগ রাইজর মেরাপানির 1 নম্বর উপর তারণি প্রাথমিক স্বাস্থ্যকেন্দ্রটির দুরবস্থা উদঙাই দিছে কুকুলাচরু স্বাস্থ্য বিভাগের 2015 চনতেই নির্মাণ কার্য সম্পূর্ণ হল কিন্তু কেন্দ্রটির নাই সরকারি কোনো চিকিৎসক বা নার্স চোৱা চিতাৰ দায়িত্ব পালন করেছে এজন অস্থায়ী কর্মচারী স্থানীয় রাইজর অভিযোগ তরণি প্রাথমিক স্বাস্থ্যকেন্দ্রটি নিযুক্তি দি পঠিয়া চিকিৎসক কর্মচারী সকল আন চিকিৎসালয়ত ব্যস্ত যার দীর্ঘদিন ধরে সাধারণ জনতায় চিকিৎসা সেবার পর বঞ্চিত হয়েছে দক্ষিণ কোরিয়া চীন মেক্সিকোর পিছতেই চতুর্থ স্থান লাভ করা ভারতীয় দলে দলগত শাখাত পদক লাভ করার ইঙ্গিত দিছে মহিলা আর্চারি দলের পিছতে কোয়ার্টার ফাইনাল প্রবেশ পুরুষের আর্চারি টিমর মানৰ পিছতে কামপুৰত এতিয়া জাপানিজ এনসেফেলাইটিছৰ ভয়ংকৰ ৰূপ আৰম্ভ হৈছে কামপুৰ অঞ্চলত বৰ্তমানলৈকে 2 জন লোকৰ মৃত্যু ঘটিছে এনসেফেলাইটিছত আক্ৰান্ত হৈ জীৱন মৃত্যুৰে 3 জনে যুঁজ দিছে পেৰিছ অলিম্পিকত অংশ লৈছে অসমীয়া লাভলিনা শুকুৰবাৰে গোলাঘাট জিলাৰ বৰপথাৰ বাৰমুখীয়াত অৱস্থিত নিজ গৃহৰ পৰা সুদূৰ পেৰিছত থকা কন্যা লাভলিনা শুভেচ্ছা জ্ঞাপন কৰিলে টিকেন পিতৃ টিকেন বৰগোহাঁই উৎকট গৰমৰ মাজতে পুখুৰী গা ধুবলৈ গৈ জুৰিয়া কলিল সমাধি 2 ছাত্ৰৰ 1 জন বন্ধুক উদ্ধাৰ কৰিবলৈ গৈ 8 জন ছাত্ৰৰ মৃত্যু ঘটিলে ঘৰৰ ওচৰৰ পুখুৰীত গা ধুবলৈ একেলগে নামিছিল ৰীল বনাই আছিল 5 জনীয়া বন্ধুৰ দল এটাই পুৰণি গুদামত পুনৰ জাপানিজ এনসেফেলাইটিছত আক্ৰান্ত এগৰাকী মহিলা পুনৰ জেইত আক্ৰান্ত গুৱাহাটীত চিকিৎসাধীন পুৰণি গুদামৰ লাতাবুৱা গাঁওখনৰ এগৰাকী মহিলা ৰাজ্যৰ প্ৰাক্তন মহাধিবক্তা প্ৰয়াত হুছেইনৰ নাম ভূঞালৈ শ্ৰদ্ধাঞ্জলি 3 আগষ্টত প্ৰয়াত ভূঞাৰ জন্মবাৰ্ষিকী উপলক্ষে বিশেষ আয়োজন কৰা হৈছে কলাক্ষেত্ৰৰ বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰা হৈছে নগৰৰ ডফলাগড় চাহ বাগিচাৰ অফিচ লাইনৰ 7 নম্বৰ ৱাৰ্ডত ধোৱাচাঙৰ জল জীৱন আঁচনি কোটিটকীয়া আঁচনিৰে পানী লাভ নকৰাত ক্ষোভিত শ্ৰমিক ৰাইজকো খোৱা পানী বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে আঁচনি সম্পূৰ্ণ হোৱাৰ মাত্ৰ 1 সপ্তাহে পানী পালে অঞ্চলটোৰ ৰাইজে প্ৰলয়ংকাৰী বানৰ পিছত শোণিতপুৰৰ বৰচলা ব্ৰহ্মপুত্ৰৰ ভয়ংকৰ খহনীয়া জাগ হৈছে কেইবাটাও পৰিয়ালৰ ঘৰ দুৱাৰ আৰু বাট পথ বৰচলাৰ 1 নম্বৰ বচাহিম অনুবাসী এতিয়া ভয়শংকা দিন পাৰ কৰিছে বজাৰত শাক পাচলিৰ লগতে আলু পিঁয়াজৰ দাম বাঢ়িছে প্ৰতি কিলো 5ৰ পৰা 7 টকা পৰ্যন্ত দাম বাঢ়িছে বেঙল আলু পাইকাৰী দাম 2800 টকাৰ পৰিৱৰ্তে বৰ্তমান 3700 টকা হৈছেগৈ দেশৰ আন 5 দ্ৰুত উন্নয়ন ৰাজ্যৰ তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত হোৱাৰ দাবী তুলিলে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে অসমত অসমৰ অৰ্থনীতিৰ জমা ধন বৃদ্ধি পোৱা বুলি মন্তব্য কৰিছে ৰাজ্যখনৰ 13% অৰ্থনীতি বিকাশ হোৱাৰ দাবী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰই 4,800 কোটি টকা মোকলাই দিয়াৰ কথা ঘোষণা কৰিলে লগতে সাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণলৈ আহ্বান কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যক্তিগত হাসপাতালত আয়ুষ্মান কার্ড দিয়ার কোনো যুক্তি নাই ব্যক্তিগত হাসপাতালত আয়ুষ্মান কার্ড বন্ধ হওয়ার বিপরীতে পিছতেই স্পষ্টীকরণ লাগি ধরেছে দরিদ্র রোগীসকলক সরকারি চিকিৎসালয়ত ভর্তি হবলে আহ্বান করেছে মুখ্যমন্ত্রীগৰাকীয়ে বাহাত্তর চারিআলির বাবে এটা সুখবর আছে কানাডার টরন্টো বিশ্ববিদ্যালয়ত গবেষণার বাবে জপানি লাভ করেছে অর্ণ কাকতি নামৰ মেধাবী ছাত্রজনে কমলপুরার সমীপবর্তী বড়ুয়াজানী গাঁৱৰ অর্ণ কাকতিয়ে কর্কট রোগের উপর গবেষণা করার বাবে এই জলপানি লাভ করেছে মাজবাট সমষ্টি পুরনি গৰৈবাৰী বি সি ডি সিৰ অন্তর্গত দহলা পথাৰত এখন পকী দলঙৰ দুৰৱস্থা অঞ্চলটোত পকী দলং নির্মাণ হল ঠিকে মৰণ আজিও যাত্ৰা কৰিবলগীয়া হৈছে এটা ভাগ নৈ বিলীন হোৱাৰ পিছত এতিয়া পকী দলংখনৰ বাহৰ সাঁকুৰে জোৰা মাৰিবলগীয়া হৈছে 24 দিনে ব্যৰ্থ ধিঙত মুক্ত বিচৰণ কৰি থকা বাঘটোক ধৰিবলৈ বন বিভাগ বিভিন্ন প্ৰকাৰে বাঘটো কৰাটো কৰিবলৈ চেষ্টা কৰিছে হাতীও ব্যৱহাৰ কৰিছে সুফল দেখা নাই ৰাজ্যৰ বন বিভাগ শ্বিলঙৰ পৰা অহা বন বিশেষজ্ঞৰ দল ব্যস্ত হৈ আছে তাৰপিছত পশ্চিমবংগৰ সুন্দৰবনৰ অভিজ্ঞ দলৰ সহায়ত বাঘ ধৰিবলৈ চেষ্টা কৰি আছে তিনিচুকীয়াৰ দিয়ামুলি চাহ বাগিচা নাহৰফুটুকী বাঘৰ মৃত্যু ঘটিছে 2-3 দিন পূৰ্বে হয়তো বাঘটোৰ মৃত্যু ঘটিছিলে মৰত পৰীক্ষাৰ পিছতে জানিব পৰা যাব কাৰণ কি বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ শ্ৰী শ্ৰী মথুৰা দাস বুঢ়াহাটাৰ আদি ভিটি নহাটীৰ পশ্চিম দিশৰ নৱনিৰ্মিত তোৰণৰ শুভ উদ্বোধন কৰিলে বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে
বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰুৱা নিৰ্দিষ্ট সন্দৰ্ভত অখিল গগৈ মন্তব্য কৰিছে ৰমেন বৰুৱা বিচাৰি উলিয়াটো নোৱাৰাটো চৰকাৰৰ চৰম ব্যৰ্থতা অভিহিত কৰিছে শতাধিক পাৰ হ'ল কিন্তু কোনো সুমুত্ৰ নাই আজিও ৰমেন বৰুৱাৰ অৰ্থাৎ পাঞ্চাবাৰী ৰোলাৰ স্কেটিং গ্ৰাউণ্ডত চলিল চৰকাৰৰ জে চি বি গ্ৰাউণ্ডত চলি আছে গ্ৰীষ্মকালীন ৰোলাৰ স্কেটিঙৰ কৰ্মশালা কিন্তু তাৰ মাজতে কোনো জাননী নিদিয়াকৈ হঠাৎ ভাঙি পেলোৱা হ'ল গ্ৰাউণ্ডখন প্ৰশিক্ষণত আহি হতবাক হৈ পৰিছে প্ৰশিক্ষাৰ্থী অসম প্ৰশাসন পৰিষদৰ কিতাপ চুৰি কৰি আৰক্ষীৰ জালত চোৰ হৃদয়চোৰটো ভেটাপাৰাৰ আজিজুল হক বন্যাশ্ৰিত অসম প্ৰশাসন পৰিষদৰ ভঁৰালগৃহৰ পৰা ডিব্ৰুগড়লৈ ট্ৰাকেৰে পাঠ্যপুথি লৈ গৈ থকা অৱস্থাতে ওঠৰ আৰু দুইজনা চুৰি কৰিছিল 10,000 পাঠ্যপুথি চুৰিকাণ্ডৰ পিছতে অসম প্ৰশাসন পৰিষদে পানীহাতী আৰক্ষী চকী দাখিল কৰিছিল এজাহাৰ তদন্তৰ ভিত্তিত ভেটাপাৰাৰ পৰা আজিজুল হক নামৰ চোৰটোক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বঙাইগাঁও জিলাৰ নিমাৰী হাতৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক দুৰ্ঘটনা তাতে নিহত এগৰাকী লোক গুৰুতৰভাৱে আহতপ্ৰাপ্ত 15 জন বঙাইগাঁৱৰ পৰা গোৱালপাৰা অভিমুখী তীব্ৰ গতিত গৈ থকা যাত্ৰীবাহী বাছে প্ৰচণ্ড জোৰে খুন্দামাৰে ৰৈ থকা মালবাহী ট্ৰাকত হাজো বৰচলি পাৰ্ঘাটত এতিয়া একাংশ নাৱৰীয়াই নিজে ইচ্ছাই সংগ্ৰহ কৰি আছে ধন চৰকাৰী নীতি নিয়মৰ বুঢ়া আঙুলি দেখুৱাই একাংশ নাৱৰীয়াই মই মতালি চলাই থকাৰ অভিযোগ আনকি স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা ধন সংগ্ৰহ কৰাৰ গুৰুতৰ অভিযোগ